আজি এটা আকৌ নতুন ৰেচিপি লৈ আহিছোঁ, একদম মচমচীয়া। এই ৰেচিপিটো আপোনালোকে চাওক, একমাহলৈ এই ৰেচিপিটো সংৰক্ষণ কৰি ৰাখিব পাৰিব। কি ধুনীয়াকৈ বনাইছোঁ চাওক, কেনেকৈনো বনাইছোঁ তাকে আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আহকচোন মই বনাওঁ। তাৰ কাৰণে লাগিব, প্ৰথমতে মই এটা বাউল লৈছোঁ। বাউলত দুই কাপ ময়দা লৈছোঁ। দুই কাপ ময়দা লৈ তাত মই আন্দাজমতে নিমখ দিছোঁ। নিমখ দি এতিয়া মই তাতে ছয় চামুচ তেল দিছোঁ। এক কাপত তিনি চামুচ তেল, মই ছয় চামুচ তেল দিছোঁ। তেল দি এতিয়া মই হাতেদি ধুনীয়াকৈ মাৰি লৈছোঁ চাওক। এইটো ঘূৰি ধৰি আপোনালোকে ছয় মিনিটমান এনেকৈ মাৰি থাকিব। একদম যেতিয়া ব্ৰেড গ্ৰামৰ নিচিনা হ'ব তেতিয়াহে মানে কালাৰটো চেঞ্জ হৈ যাব, তেতিয়া বুজিব লাগিব যে ময়দাৰ কালাৰটো বগা নহয়, অলপমান ৰংচোৱা হৈ যাব, তেতিয়া বুজিব লাগিব যে হৈ গৈছে বুলি। এতিয়া এনেকৈ ধুনীয়াকৈ সানি আছোঁ চাওক। সানি সানি যেতিয়া মুঠি মাৰিব, মুঠি মাৰাৰ লগে লগে যেতিয়া মুঠিটো হৈ যাব আকৌ ভাঙি দিব চাব, যেতিয়া ধুনীয়াকৈ জৰজৰীয়া হৈ ভাঙি যায় তেতিয়া ভাবিব লাগিব যে হৈ গৈছে। এতিয়া মই ৰুম টেম্পাৰেচাৰৰ পানী লৈছোঁ। পানী লৈ অলপ অলপকৈ দি আটা মাৰাৰ নিচিনা মই মাৰি ল'ম চাওক। একদম বেছিকৈ কিন্তু পানী একেলগে ঢালি নিদিব, অলপ অলপকৈ দি ভালকৈ চাওক মই মাৰি লৈছোঁ। একদম টানো নহ'ব আৰু একদম ঢিলাও নহ'ব, মিডিয়াম, একদম ধুনীয়া চফ্ট এটা হ'ব লাগিব চাওক। ধুনীয়া হৈছে। এতিয়া মোৰ এইটো তিনিটা ভাগ কৰি লৈছোঁ, তাৰমানে তিনিটা মই ৰুটি বনাম। এতিয়া মই বেলনাখনত মই তেল সানি লৈছোঁ, ৰিফাইন তেল। আকৌ তলত য'ত বনাম ৰুটিটো তাতো সানি লৈছোঁ। এতিয়া ধুনীয়াকৈ বনাই লৈছোঁ, ৰুটিটো গোল হোৱাৰ কোনো দৰকাৰ নাই। এতিয়া মই চাওক কাটা চামুচ দি ফুটা ফুটা কৰি লৈছোঁ যাতে ফুলি নাযায়। এতিয়া চাওক কাটাৰ লৈছোঁ, কাটাৰ যা নাই ছুৰী এখনেদি কাটি দিব পাৰিব। মোৰ কাটাৰ ধুনীয়া আছে, ফুল ফুল কাটাৰ এটাকে লৈছোঁ, তাকে দিয়ে মই ধুনীয়াকৈ কাটি দিম চাওক। ধুনীয়া এটা ডিজাইন হ'ব, ধুনীয়া এটা খায়ো, দেখিও ভাল লাগিব, খায়ো ভাল লাগিব। সেইকাৰণে চাওক এনেকৈ মই ফুল ফুল কাটা দিয়ে কাটিছোঁ। পাছত এনেকৈ ধৰি গোটেইখিনি মই উঠাই দিছোঁ। উঠাই দিয়াৰ লগে লগে ফুলখিনি তাতে থাকি যাব আৰু বাকীখিনি ইয়াতে আহি যাব। সেইখিনি পাছত ৰুটি বনাই মই ফুল বনাই ল'ম। এতিয়া ভালকৈ খন্তা এখনেদি উঠাই ল'লোঁ, বাটাৰ পেপাৰ এখন দি তাতে উঠাই ল'লোঁ। তেতিয়া আঠা লাগি নধৰিব, এনেও আঠা নালাগে। এনেকৈ চবকেইটা মই এনেকৈ বনাই ল'লোঁ, গোটেইখিনি এনেকৈ বনাই ল'ম চাওক। গোটেইখিনি বনাই ল'লোঁ। এতিয়া মই গেছত যাম। গেছত মই তেল গৰম দিছোঁ। গৰম হোৱাৰ লগে লগে মই হৈছে তেল গৰম হৈছে নাই গম পাব কেনেকৈ, এটা দিছোঁ, দিয়াৰ লগে লগে চাওক ওপৰত উঠি আহিছে। তেতিয়াই গম পাব লাগিব যে তেলখিনি মোৰ হৈ গৈছে। এতিয়া মোৰ সেই এটাটো উঠাই কিনে বাকীখিনি মই ইয়াতে অলপ অলপকৈ ভাজি ল'ম চাওক। গোটেইখিনি তেলত দিয়াৰ লগে লগে একদম আঠা গুচি গৈছে, দেখিছেনে? এতিয়া চাওক মোৰ ভজা হৈ গৈছে। দুই তিনি মিনিট এনেকৈ ভাজিলে জুইকুৰা মই একদম ল'টো দিয়া নাই আৰু মিডিয়ামতো নাই, তাৰ মাজত আছে ধুনীয়াকৈ। সেইটো একদম যদি ল'ত দিওঁ ভাজোঁ একদম মানে টান হৈ যায়, সেইকাৰণে ল'তকৈ অলপমান ওপৰত দি থ'ব। তাৰপিছত ধুনীয়াকৈ ভাজি থাকক, যেতিয়া ৰংচোৱা ভাৱ এটা আহে তেতিয়া নমাই থ'ব। চাওকচোন কি ধুনীয়া হৈছে কালাৰটো, দেখিছেনে? খাওঁতেও তেনেকুৱা টেষ্টি, একদম চিম্পল চাওক। ঘৰতে থকা বস্তু দি একদম ডিজাইনেবল এটা আপোনালোকে নাস্তা বনাব পাৰে। এতিয়া চাওক মোৰ গোটেইখিনি হৈ গ'ল, একদম ধুনীয়া কালাৰ হৈছে, ধুনীয়া মচমচীয়া হৈছে। একমাহলৈ বয়ামত থৈ দিব, কণ্টেইনাৰত থৈ দিব। মোৰ যদি ৰেচিপিটো যদি ভাল লাগিছে এটা লাইক কৰি দিব, যদি বেছি ভাল লাগিছে নতুনবিলাকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো টিপি থ'ব, অলো টিপি থ'ব। থেংক ইউ।